যদি আপোনালোক কোনোবাই তিনিচুকীয়া মেডিকেল কলেজৰ চিকিৎসা কৰাবলৈ আহিম বুলি ভাবিছে তেনেহ'লে লগত আনিব লাগিব এণ্ড্ৰইড ফোন নৱনিৰ্মিত তিনিচুকীয়া মেডিকেল কলেজলৈ বুলি আহিছোঁ এয়া হ'ল মেডিকেল কলেজৰ গেট কিমান ধুনীয়া চাওকচোন বাৰু আজি প্ৰথমে আহিছোঁ অহা নাই বহুত দিনৰ আগতেই যদিও এই মেডিকেল কলেজখন অ'পেনিং কৰা হ'ল কিন্তু অহা নাছিলোঁ আজি প্ৰথমবাৰৰ কাৰণে আহিলোঁ আহিয়ে চৌপাশটো দেখি ভাল লাগিছে বৰ ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে আৰু এয়া আপোনালোকক অকণমান চৌপাশটো দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ এয়া চাওকচোন বাৰু আৰু এই মেডিকেল কলেজখনলৈ কোনে কোনে আহিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইয়াত আপোনালোকে কি কি সেৱা উপলব্ধ পাইছে সেইখিনিও জনাব যিহেতু বহুতো লোকে অহাৰ কথা ভাবি থাকে নহয় জানো বাৰু সেই গতিকে আমি জনোৱাটো উচিত যাতে কোনোবাই ইয়ালৈ আহি কি সেৱা উপলব্ধ পায় বা কি সেৱা তেওঁলোকে লাভ কৰে সেই কথাটো জনাতো খুবেই বেছি প্ৰয়োজন গতিকে ময়ো আহিলোঁ যেতিয়া এটা ভিডিঅ' প্ৰস্তুত কৰি লৈ যাব বিচাৰিছোঁ কাৰণ বহুতে আহিব আশা কৰি আছে আৰু বহুতে চাগে ভাবি আছে যে ইয়াত ধুনীয়া চিকিৎসা হ'ব কিয়নো প্ৰথমবাৰৰ কাৰণে তিনিচুকীয়াত এখন মেডিকেল কলেজ স্থাপন কৰা হৈছে আমিও আশাবাদী যিহেতু বৰ্তমান সময়ত মানুহৰ ৰোগ ব্যাধি বহুত বেছি গতিকে উন্নত চিকিৎসা সকলোকে প্ৰয়োজন বাহিৰৰ চৌপাশটো বহুত বেছি সুন্দৰ চাৰিওফালে পৰিষ্কাৰ পৰিচ্ছন্ন আহি কিবা এটা মনটো ভাল লাগি গৈছে পৰিৱেশটো দেখি কিন্তু পৰিৱেশটো আমাৰ কাৰণে ইমান গুৰুত্বপূৰ্ণ নহয় গুৰুত্বপূৰ্ণ হ'ল ইয়াৰ চিকিৎসা ব্যৱস্থাহে ইমান ধুনীয়া মেডিকেল কলেজখন চাই ভাবিছিলোঁ ইয়াত সকলো বস্তু উপলব্ধ আছে কিন্তু বৰ্তমান ইয়াত তেনেকুৱা কোনো বিশেষ সেৱা উপলব্ধ নাই আৰু ইয়াত মানে দেখুৱাবলৈ হ'লে মোবাইল লাগে তিনিচুকীয়া মেডিকেল কলেজত যদি আপোনালোকে চিকিৎসা কৰাম বুলি ভাবিছে তেনেহ'লে আপোনালোকে লগত আনিব লাগিব এনড্ৰইড ফোন আৰু এনড্ৰইড ফোনৰহে ব্যৱস্থা আছে ইয়াত মানে আভা বুলি এটা এপছ আছে যিটো ডাউনলোড কৰিব লাগে আৰু সেইটো ডাউনলোড কৰিলে মানেহে ইয়াত চিকিৎসা কৰিব পৰা যায় বহুদিন হ'ল মোৰ বিষ হৈ থকা গতিকে ভাবিছিলোঁ মেডিকেল কলেজত তিনিচুকীয়া মেডিকেল কলেজত দেখুৱাই যাওঁ বুলি কিন্তু ইমান দূৰলৈ আহি লাভ নহ'লে যদি আপোনালোক কোনোবাই তিনিচুকীয়া মেডিকেল কলেজত চিকিৎসা কৰাবলৈ আহিম বুলি ভাবিছে তেনেহ'লে লগত আনিব লাগিব এণ্ড্ৰইড ফোন কাৰণ ইয়াত ফোনৰহে ব্যৱস্থা আছে এটা এপছ আছে আভা বুলি আৰু সেই এপছটো ডাউনলোড কৰি তাত আপোনালোকৰ নাম পঞ্জীয়ন কৰিলেহে ইয়াত চিকিৎসা কৰাব পৰা যায় খুব সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে তিনিচুকীয়া মেডিকেল কলেজ আহি ভাল লাগিলে পৰিৱেশটো বিৰাট বেছি ধুনীয়া কিন্তু পৰিৱেশটোহে ধুনীয়া ইয়াত তেনেকুৱা কোনো ধৰণৰ ইমান উন্নতমানৰ চিকিৎসা বৰ্তমানলৈকে হোৱা নাই যিহেতু মোৰ বহুত দিনৰ পৰা মোৰ বিষয় আছিলে গতিকে দেখুৱাম বুলি আহিছিলোঁ তেনেকৈ ইয়াত মানে এক্স ৰে কৰিব লাগিব বুলি কৈছে আৰু ইয়াত বৰ্তমান এক্স ৰে মেচিন নাই গতিকে বাহিৰতহে দেখুৱাব লাগিব বুলি ক'লে আৰু পৰিৱেশটো আপোনালোকক দেখুৱাই দিছোঁ কিমান ধুনীয়া কিন্তু দুখৰ বিষয় যে মানে ইয়াত এক্স ৰে মেচিনো বেয়া আৰু কোনো ধৰণৰ মানে ঔষধো তেনেকৈ পোৱা নাযায় দেখিবলৈ মেডিকেলখন যিমান ধুনীয়া কিন্তু ভিতৰৰ চৰাত তেনেকুৱা কোনো ধৰণৰ সা সুবিধা বৰ্তমানলৈকে উপলব্ধ হোৱা নাই হ'বগৈ চাগৈ যিহেতু বনাই থকা হৈছে কিন্তু বৰ্তমান নাই কিন্তু মেডিকেলখনৰ চৌপাশটো ইমানেই ধুনীয়া ইমানেই ধুনীয়া চালে চকু ৰ চাই ভাল লাগিলে আৰু আহিও ভাল লাগিলে অৱশ্যে কিন্তু যিটো কাৰণত আহিছিলোঁ মূৰৰ বিষ দেখুৱাবলৈ কিন্তু সেইটো হ'লে দেখুৱাব পৰা নগ'ল এতিয়া বেলেগতহে দেখুৱাব লাগিব